থাম্বনেল আৰু টাইটেল চাইটো তোমালোকে নিশ্চয় গমেই পাইছা যে আজিৰ ভিডিঅ'টোৰ টপিক কি হ'ব। তথাপিও তোমালোকক এবাৰ কৈ দিওঁ যে আজিৰ ভিডিঅ'টোৰ টপিক হ'ল হাউ টু মেক হোৱাটছআপ ষ্টিকাৰ। হোৱাটছআপ ষ্টিকাৰ কেনেকৈ বনাব পাৰি, তোমালোকৰ এণ্ড্ৰইড মোবাইলত কেনেকৈ তোমালোকে বনাব পাৰিবা। হোৱাটছআপ ষ্টিকাৰ বনোৱাৰ বাবে কোনো ধৰণৰ কম্পিউটাৰ বা লেপটপৰ প্ৰয়োজন নহয়। তো তোমালোকে মোবাইলতে বনাব পাৰিবা। তো ফ্ৰেণ্ডছ, ভিডিঅ'টোত মই তোমালোকক একেবাৰে সহজ সৰলভাৱে সকলো কথা বুজাই দিম। এ টু জেড তোমালোকে ভিডিঅ'টো শেষলৈ চাই থকা, স্কিপ নকৰাকৈ, নহ'লে তোমালোকে বুজাত অসুবিধা পাবা, বুজি নাপাবা। তো ফ্ৰেণ্ডছ, বলা কোনো দেৰি নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, তোমালোকে নিশ্চয় হোৱাটছআপ ষ্টিকাৰ ব্যৱহাৰ কৰা। সেই পেজবোৰ তোমালোকে ডাউনলোড কৰা নতুবা তোমালোকে কোনোবা বন্ধুৰ পৰা লগৰ পৰা লৈ লোৱা। তো ফ্ৰেণ্ডছ, তোমালোকে কেতিয়াবা ভবা হয়তো যে হোৱাটছআপ ষ্টিকাৰ নিজে বনাব পৰা হ'লে মোবাইলত নিজৰ ফটোৰ বা বেলেগৰ ফটোৰে হওক মই নিজে বনাব পৰা হ'লে। তো ফ্ৰেণ্ডছ, মই আজি তোমালোকক সেইটোৰ বিষয়ে ক'ম। তোমালোকক সেইটোৰ যিটো তোমালোকৰ সমস্যা আছিল সেই সমস্যাটো দূৰ কৰিম। তো ফ্ৰেণ্ডছ, হোৱাটছআপ ষ্টিকাৰ বনাবৰ বাবে তোমালোকে প্ৰথমতে এটা এপ্লিকেশ্যনৰ প্ৰয়োজন হ'ব তোমালোকক। তো তোমালোকে সেইটো ডাউনলোড কৰি ল'ব পাৰিবা। সেইটো ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে, তোমালোকে ডিছক্ৰিপশ্যনত যাই কিনে তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা। তো এপছটো একেবাৰে সহজ সৰল হয়, চিম্পুল হয়। প্লে' ষ্ট'ৰতো এনেকুৱা এপ্লিকেশ্যন বহুত আছে ষ্টিকাৰ বনোৱা। তথাপিও মই এইটো ভালটো লৈ আহিছোঁ, যিটো সহজভাৱে তোমালোকে বনাব পাৰিবা। এইটো সহজ হয় বনোৱাটো, এইটো লৈ আহিছোঁ, তোমালোকে ডিছক্ৰিপশ্যনৰ পৰা চাই ল'বা। ফ্ৰেণ্ডছ, এপ্লিকেশ্যনটো অ'পেন কৰোঁতে তোমালোকে এনেকৈ দেখা পাবা, এনেকুৱাই পাব প্ৰথমতে তোমালোকে। তাৰপিছত ইয়াত তোমালোকে দেখা পাবা যে ক্ৰিয়েট এ নিউ ষ্টিকাৰ পেক, সেনেকৈ দেখা পাবা। তাত তোমালোকে ক্লিক কৰি দিয়া। তাৰপিছত তোমালোকক ইয়াত নাম দিবলৈ দিব, টাইটেল দিবলৈ দিব। তাত তোমালোকে নাম দি দিবা, দুটা দি দিবা নামটো। আৰু নাম মনত ৰাখিবা যে নামকেইটা দিওঁতে তোমালোকৰ সেই ৱৰ্ডবোৰ মানে আখৰকেইটা 5টা আৰু 30টাৰ ভিতৰত থাকিব লাগিব। মানে 30টাৰ ওপৰত হ'ব নালাগিব আৰু 5টাৰ তলত হ'ব নালাগিব। তো তোমালোকে দি দিবা। মই ইয়াত দি দিওঁ ভৰালি টেক বুলি দি দিওঁ। প্ৰথমতে ভৰালি দিওঁ, তাৰপিছত টেক দিওঁ। টেকততো 4টা থাকেই, তাৰ বাবে বিটো দি দিওঁ এনেই, ভৰালি টেক বি। তো তোমালোকে দেখা পাইছা। তো এনেকৈ দিবা। তাৰপিছত তোমালোকে ইয়াত দেখা পাইছা যে সেইটো অপশ্যনটো আকৌ আহিছে। তাৰপিছত তোমালোকে ওপৰত দেখা পাবা তোমালোকে এতিয়া যি নাম দিছিলা সেইটো ফাইলটো ইয়াত আহি আছে। তো মই ভৰালি টেক দিছিলোঁ, ভৰালি টেকটো ইয়াত আহিছে, তোমালোকে দেখা পাইছা। ইয়াত তোমালোকে ক্লিক কৰি দিয়া। তাৰপিছত তোমালোকে দেখা পাইছা ইয়াত এনেকৈ আছে, তোমালোকে বক্স দেখা পাইছা, সৰু সৰুকৈ বক্স। ইয়াত 30টাকৈ আছে। ইয়াত তোমালোকে সেই সৰু সৰু বক্সকেইটাত এখন ফটো তোমালোকে এক্সপৰ্ট কৰিব পাৰিবা, মানে ষ্টিকাৰ বনাব পাৰিবা। তাত 30খন বনাব পাৰিবা তোমালোকে এই ফাইলটোত। তো আৰু তোমালোকক যদি আৰু প্ৰয়োজন হয়, 30খনতকৈ আৰু যদি বেছি অধিক প্ৰয়োজন হয়, তেনেহ'লে তোমালোকে আৰু এটা নতুনকৈ ষ্টিকাৰ পেক বনাব পাৰিবা। অলপ আগতে যেনেকৈ বনালা তোমালোকে নাম লিখি কিনে, তেনেকৈ বনাব লাগিব। তো এইটো পেকত তোমালোকে 30খন ষ্টিকাৰ বনাব পাৰিবা। তাৰ বাবে তোমালোকে ইয়াত দেখা পাইছা 1 2 3 বুলি এনেকৈ লেখা আছে ইংলিছত 1 2 3। তো তোমালোকে ইয়াত ক্লিক কৰি দিয়া। মইতো 1 2 ক্লিক কৰিম। তাৰপিছত ইয়াৰ পৰা তোমালোকে ফটো লৈ ল'বা, গেলাৰীৰ পৰা ফটো চিলেক্ট কৰি ল'বা। ইয়াত তোমালোকে চিলেক্ট অল কৰি ল'ব পাৰিবা বা তোমালোকে কাটিও ল'ব পাৰিবা। তাত স্মাৰ্ট চিলেক্টাৰ বুলি আছে, তাতো তোমালোকে চাই ল'ব পাৰিবা। তাৰপিছত অল চিলেক্ট কৰিব পাৰিবা। তাৰপিছত স্কুৱাৰ চাইজত তোমালোকে কাটি ল'ব পাৰিবা ষ্টিকাৰখন। তো চাৰ্কেল চাইজত কাটি ল'ব পাৰিবা। তাৰপিছত তোমালোকে ইয়াত চেঞ্জো কৰিব পাৰিবা ফটোখন, যদি তোমালোকে এইখন ফটো নবনোৱা, বেলেগ বনাব খোজা, চেঞ্জ কৰিব পাৰিবা। তাৰপিছত তোমালোকে ষ্টিকাৰ বনাবৰ বাবে তোমালোকে এনেকৈ পকাই দিবা, মানে ঘূৰাই দিবা। তোমালোকক যোনখিনি বস্তু লাগে, যোনখিনি ষ্টিকাৰ বনাবা, সেইখিনি তোমালোকে এনেকৈ চিলেক্ট কৰি ল'বা। তো এনেকৈ তাৰপিছত এনেকৈ চিলেক্ট কৰি কিনে দি দিলে হ'ল। 2-3 ছেকেণ্ড ৰখিবা। তাৰপিছত তোমালোকে নিজে আহি যাব। এনেকৈ 2-3 ছেকেণ্ডৰ মূৰত এনেকৈ আহিব। তাৰপাছত ইয়াত তোমালোকে এড টেক্সট বুলি দেখা পাবা। ইয়াত তোমালোকে টেক্সট এড কৰিব পাৰিবা, তোমালোকে যদি কিবা নাম লিখা। তো মই ইয়াত হেল্ল' বুলি লিখি দিলোঁ। তো তোমালোকে দেখা পাইছা হেল্ল'। তাৰপিছত ইয়াত তোমালোকে কালাৰটো চেঞ্জ কৰিব, বেকগ্ৰাউণ্ড কালাৰটো চেঞ্জ কৰিব পাৰিবা। হালধীয়া, নীলা এনেকৈ কিবা কিবি আছে, তোমালোকে এইটো চেঞ্জ কৰিব পাৰিবা। তাৰপিছত ইয়াত তোমালোকে ফণ্টটো মানে আখৰৰ ষ্টাইলটো চেঞ্জ কৰিব পাৰিবা। তাৰপিছত ইয়াত তোমালোকে এইটো আনি দিবা। তাৰপিছত এইটো ডাঙৰ সৰু চিধা বেকা এনেকৈ কৰি ল'ব পাৰিবা। তোমালোকৰ ইচ্ছামতে যোনখিনি লাগে সেইখিনি থৈ দিব পাৰিবা। তাৰপিছত ইয়াত তোমালোকে আউটলাইন বুলি পাবা। ইয়াত আউটলাইনত তোমালোকে কালাৰ পাবা, ৰঙা নীলা এনেকৈ। তাৰপিছত আউটলাইন হোৱাইটছ বুলি পাবা। তাৰপিছত এডাল আকাশডাল বঢ়াই দুটাই দিলে কম বেছি হ'ব। তাৰমানে আউটলাইনটো যিখন তোমালোকে চিলেক্ট কৰিছা ষ্টিকাৰখন, তাৰে এটা বৰ্ডাৰ ছিষ্টেমত এনেকুৱা ফ্ৰেম ছিষ্টেমত পাবা তোমালোকে আউটলাইনটো তেনেকৈ। তো তোমালোকে ইয়াত
সেভ ষ্টিকাৰত ক্লিক কৰি দিয়া সেভ ষ্টিকাৰত ক্লিক কৰা তাৰপিছত তোমালোকে এনেকৈ দেখা পাবা ইয়াত তোমালোকে দেখা পাইছা ট্ৰে আইকন বুলি আছে ওপৰত এটা সৰু চাই বক্স আছে তাত তোমালোকে আইকন এটা ৰাখি দিবা মানে ষ্টিকাৰ পেকটোৰ এটা আইকন যাতে তোমালোকে চিনি পোৱা ভালকৈ তেনেকুৱা চাইজত তোমালোকে এটা ষ্টিকাৰ ৰাখি দিবা ইয়াৰ পৰা সিলেক্ট কৰি কিনে গেলাৰীৰ পৰা তোমালোকে হওক বা কভাৰ পৰা হওক এখন ফটো থৈ দিবা তো মই এইখন থৈ দিলোঁ তাৰপিছত ইয়াত তোমালোকে দেখা পাইছা এড টু হোৱাটছআপ ষ্টিকাৰ তো ইয়াত তোমালোকে এড টু হোৱাটছআপ ষ্টিকাৰ বুলি আছে ইয়াত তোমালোকে ক্লিক কৰি দিয়াৰ লগে লগে সেই ষ্টিকাৰখন যিখন তোমালোকে ষ্টিকাৰ বনাইছিলা সেই ষ্টিকাৰখন হোৱাটছআপলৈ আহিব তো তোমালোকে ইয়াত ক্লিক কৰি দিয়া তো ফ্ৰেণ্ডছ তোমালোকৰ হোৱাটছআপ ষ্টিকাৰ আৰু প্ৰচেছটো সম্পূৰ্ণ হ'ল তোমালোকে এতিয়া বেক হৈ আহিব পাৰা নতুবা তোমালোকে নতুনকৈ হোৱাটছআপ ষ্টিকাৰ পেক বনাব পাৰা তো সেইটো তোমালোকৰ ইচ্ছা তো তোমালোকৰ হোৱাটছআপ ষ্টিকাৰ বনোৱা প্ৰচেছটো সম্পূৰ্ণ হ'ল আৰু তোমালোকে যদি চেক কৰিব বিচৰা তেনেহ'লে তোমালোকে হোৱাটছআপত যোৱা হোৱাটছআপত যাই কিনে তোমালোকে ষ্টিকাৰ ওলোৱা ইয়াত তোমালোকে এনেকৈ ষ্টিকাৰ ওলাই কিনে চাব পাৰিবা তোমালোকে যোনখন ফটোৰ ষ্টিকাৰ বনাইছিলা সেইখন ষ্টিকাৰখন আহিছে নে নাই তোমালোকে চাব পাৰিবা তো তোমালোকে দেখা পাইছা মই এইখন ফটোৰ ষ্টিকাৰ বনাইছিলোঁ তো এইখন ফটোখন আহিছে তো ঠিকে আছে প্ৰচেছটো ছাকচেছ হৈছে তো ফ্ৰেণ্ডছ ভিডিঅ'টো আজিলৈকে ইমানেই আছিল ভিডিঅ'টো যদি তোমালোকৰ ভাল পালা লাইক কৰি দিয়া তোমালোকৰ যদি উপকাৰ আহে তোমালোকে যদি ভিডিঅ'টোৰ দ্বাৰা কিছু নতুন কথা শিকিলা বা তোমালোকে যদি হোৱাটছআপ ষ্টিকাৰ বনাব নাজানিছিলা আজিৰ পৰা জনা হ'লা তেনেহ'লে তোমালোকে ভিডিঅ'টো লাইক কৰা আন কিবা যদি তোমালোকে প্ৰব্লেম আছে কমেণ্ট কৰি জনাবা আৰু ভিডিঅ'টো তোমালোকে অলপমান শ্বেয়াৰ কৰি দিয়া বন্ধুসকলৰ লগত যাতে ভিডিঅ'টো সিহঁতেও চাব পাৰে তো তোমালোকে যদি নতুনকৈ আহিছা তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু বেল আইকনটো প্ৰেছ কৰি দিবা মই এনেকুৱাই ভিডিঅ' লৈ থাকোঁ টেকন'লজিৰ লগত ৰিলেটিভ তো তোমালোকক মই ছাবস্ক্ৰাইব কৰিবৰ বাবে ফ'ৰ্চ কৰা নাই তোমালোকে ইচ্ছা কৰিলে তোমালোকে ছাবস্ক্ৰাইব কৰিব পাৰিবা তোমালোকে মোৰ আৰু বেলেগ ভিডিঅ' চাব পাৰা তাৰপিছত যদি ভিডিঅ'বোৰ যদি ভাল লাগে তেনেহ'লে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি যোৱা তো আজিলৈকে বাই মই আৰু আগলৈও ভিডিঅ' লৈ থাকিম এনেকুৱা